টাইমেটৰ সমূহতৰকক মই সমিয়নে স্বাগতম জনাইছো এটা ৰহস্যজনক ৰোগ আৰু এই ৰোগটোৱে এতিয়া বিভিন্ন সন্ত্ৰাসৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে টেষ্ট বমি কৰাৰ পিছত মানুহে মৃত্যুৰ মুখত পৰিছে আৰু বৰ্তমানলৈকে মৃত্যু হৈছে 15 গৰাকীকৈ ব্যক্তিৰ এটা ৰহস্যজনক ৰোগ অচিনাক্ত এটা ৰোগৰ বাবে আতংকত পৰিছে তানজানিয়াৰ জনতা তেজ বমি কৰাৰ পিছতে মৃত্যু মুখত পৰিছে বহুজন আমি এই মুহূৰ্তত জনাইছো কি ডাঙৰ খবৰটো তানজানিয়াত ৰহস্যজনক ৰোগে সৃষ্টি কৰিছে তাণ্ডৱৰ আৰু তেজ বমি কৰাৰ পিছতে মৃত্যু খাবতি লৈছে বৰ্তমানলৈকে 15 জন ব্যক্তি আৰু এই ৰোগৰ প্ৰকৃত কাৰণ বৰ্তমানলৈকে জনা নাই আৰু ৰোগৰ নাম সন্দৰ্ভটো স্পষ্ট হোৱা নাই প্ৰশাসনে জনতাক ভয় নেখাবলৈ ইতিমধ্যে আহ্বান জনাইছে এই অচিনাক্ত ৰোগত আক্ৰান্ত হৈছে মহিলাতকৈ পুৰুষ প্ৰথম অৱস্থাত জ্বৰ বমি আৰু পেটৰ বিষ ৰহস্যজনক ৰোগক লৈ বৰ্তমানো গৱেষণা চলাইছে চিকিৎসকে আৰু এই মুহূৰ্তত জনাইছো সেই বিশেষ খবৰ পুনৰ এটা ৰহস্যজনক ৰোগৰ সৃষ্টি হৈছে এই ৰোগটো প্ৰকৃততে কিদৰে উৎপত্তি হৈছে তাৰ সন্দৰ্ভত স্পষ্ট কোনো তথ্য বৰ্তমানলৈকে লাভ কৰা নাই চিকিৎসকে ইতিমধ্যে গৱেষণা চলাই আছে প্ৰথম অৱস্থাত এই ৰোগটো হোৱাৰ পিছত জ্বৰ হয় বমি হয় আৰু বমি হোৱাৰ পিছত লাহে লাহে তেজ বমি হয় আৰু তাৰ পিছতেই মৃত্যুক সাৱটি লয় আৰু ইতিমধ্যে 15 গৰাকীকৈ ব্যক্তিৰ মৃত্যু হৈছে এই ৰোগত আক্ৰান্ত হয় আৰু এই অচিনাক্ত ৰোগত আক্ৰান্ত হৈছে মহিলাতকৈ পুৰুষ প্ৰথম অৱস্থাত জ্বৰ বমি আৰু পেটৰ বিষ ইতিমধ্যে এই ৰোগটোনো কি সেই সন্দৰ্ভত ইতিমধ্যে চিকিৎসকে গৱেষণা চলাই আছে কিন্তু বৰ্তমানো এই ৰোগ সন্দৰ্ভত কোনো ধৰণৰ স্পষ্ট লাভ কৰা নাই স্পষ্ট তথ্য লাভ কৰা নাই কিহৰ বাবে এই ৰোগটো সৃষ্টি হৈছে আৰু ইয়াৰ উৎপত্তিৰ কাৰক সন্দৰ্ভত বৰ্তমানো অধ্যয়ন চলি আছে গৱেষণা চলি আছে আৰু আশা কৰিছে যাতে সোনকালে এই ৰোগটো নিৰ্মূল হয় আৰু ইয়াৰ ভাইৰাছ অতি সোনকালে চিনাক্ত কৰিব পাৰে আৰু তানজানিয়াত এই ৰোগৰ বৰ্তমান হাহাকাৰ সৃষ্টি কৰিছে এই ৰোগে আৰু এই পৰ্যন্ত মৃত্যু হৈছে 15 জনকৈ ব্যক্তিৰ